নমস্কার, মই শ্রীপিশা গগৈ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ডক্টৰ ভূপেন হাজৰিকা পৰিৱেশ কলা অধ্যয়ন কেন্দ্ৰ অৰ্থাৎ পাৰফৰ্মিং আৰ্টছৰ এগৰাকী ছাত্ৰী, লগতে মামণি ৰয়চম গোস্বামী ছাত্ৰী নিৱাসৰ এগৰাকী আৱাসী। ডক্টৰ এ পি জে আব্দুল কালামে এষাৰ কথা কৈছিল, স্বপ্ন, চিন্তা আৰু কৰ্ম, এই তিনিটা বিষয়ক অনুধাৱন কৰি যদি নৱপ্ৰজন্মই যিকোনো এটা কাম কৰিবলৈ আগবাঢ়ে, তেতিয়াই সমাজৰ উৎকৰ্ষ সাধন হয়। মোৰ স্বপ্ন ডিব্ৰুগড় বিশ্ববিদ্যালয়, মোৰ চিন্তা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ, আৰু মোৰ কৰ্ম ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ উৎকৰ্ষ সাধন। এই মূল মন্ত্ৰকেই সাৰোগত কৰি আগন্তুক 2020 আৰু 21 বৰ্ষৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত মই সভাপতি পদত নিজৰ প্ৰাৰ্থিত্ব আগবঢ়াইছোঁ। যোৱা 3.5 বছৰত নিজেই সন্মুখীন হোৱা কিছুমান সমস্যাৰ সমাধানৰ কিছু পৰিকল্পনা হাতত লৈ আপোনালোকৰ মাজলৈ মই আগবাঢ়ি আহিছোঁ। তাৰে কেইটামান বিষয় আজি আপোনালোকৰ লগত আলোচনা কৰিম। পোনপ্ৰথমে, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰায়েই কিছু প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হয়, লাগিলে সেয়া নেট হওক, গেট হওক অথবা জিপেট। কিন্তু এই পৰীক্ষাসমূহ দিবৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল যাব লগা হয় লাহোৱাল, যোৰহাট অথবা গুৱাহাটী। ৰাতিপুৱা 9 বজাত আৰম্ভ হ'বলগীয়া এটা পৰীক্ষাৰ ৰিপৰ্টিং টাইম হয় 7:30 আৰু লাহোৱাল পাবলৈ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা আমি ওলাই যাব লগা হয় ৰাতিপুৱা 6:15। কিন্তু সেই সময়ত পাব্লিক ট্ৰান্সপৰ্টৰ ব্যৱস্থা বা চলাচল প্ৰায় নহয়েই, গতিকে একো একোজন ছাত্ৰই ব্যক্তিগত বাহন ভাড়া কৰি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা লাহোৱাললৈ যাব লগা হয়। কিন্তু মোৰ দৰে এগৰাকী নিম্ন মধ্যবিত্ত পৰিয়ালৰ ছাত্ৰীৰ বাবে ই সম্ভৱপৰ নহয়। সেয়েহে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসনৰ ওচৰত মোৰ প্ৰথমটো স্পষ্ট কথা যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চৌহদৰ ভিতৰত এটা অনলাইন এক্সামিনেশ্যন আমাৰ চেণ্টাৰ লাগিবই। দ্বিতীয়তে, আমাৰ ক্লাছসমূহ শেষ হয় 5:30। যদি প্ৰেক্টিকেল ক্লাছ থাকে সেয়া 6:30 আগবাঢ়িব পাৰে। গতিকে সপ্তাহৰ 5টা দিনত আমি টাউনলৈ যোৱাৰ কথা ভাবিবই নোৱাৰোঁ, কাৰণ 7:30 বজালৈকে সুসম্ভৱ টাউনৰ পৰা বিশ্ববিদ্যালয়লৈ ৰাজহুৱা যান বাহন বা আমাৰ পাব্লিক যি ট্ৰান্সপৰ্ট হয় সেয়া চলাচল কৰে। তথাপিও 7:30 বজাত মই হ'লেও অকলে টাউনৰ পৰা ডিব্ৰুগড় বিশ্ববিদ্যালয়লৈ আহিবলৈ সাহস নকৰিম। তাৰ কাৰণ মই আপোনালোকক নক'লেও আপোনালোকে গম পায়। কিন্তু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই সমস্যাত ভুগিব লগা হোৱা নাই, বা আজি তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই সমস্যাৰ সন্মুখীন হ'ব লগা হোৱা নাই, কাৰণ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত আছে 2খনকৈ বাছ, তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত আছে 3খনকৈ বাছ, কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত 1খনো বাছ নাই। গতিকে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰশাসনৰ ওচৰত মোৰ দ্বিতীয়টো স্পষ্ট কথা যে 1 আগষ্ট 2021ৰ ভিতৰত 2খনকৈ বাছ, এখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা থানা চাৰিআলি, আনখন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা AMCলৈ কিন্তু চলাচল কৰিবই লাগিব। তৃতীয়তে, চৌহদৰ ভিতৰত বিশেষকৈ আমি ছাত্ৰী আৱাসসমূহত যিসকল ছাত্ৰী থাকোঁ তেওঁলোকৰ এটা প্ৰধান সমস্যাসমূহ হৈছে আমাৰ ইন টাইম। লাইব্ৰেৰীৰ পৰা ওলাই যদি আমি 9:01 হোষ্টেল সোমাওঁ, তেতিয়াই কিন্তু আমি জবাবদিহি হ'ব লগা হয়। কিন্তু জ্যোতি বাটচৰা যদি 9 বজাৰ পিছৰ পৰা বিশ্ববিদ্যালয়ৰ বাহিৰৰ কোনো মানুহৰে প্ৰৱেশ নিষেধ কৰা হৈছে, তেতিয়াহ'লে আমি কেম্পাছৰ ভিতৰত চৌহদৰ ভিতৰত 9 বজাৰ পিছতো কিয় থাকিব নোৱাৰোঁ? আৰু যদি তেওঁলোকে এতিয়াও ভাবি আছে যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কেম্পাছ চৌহদ ছাত্ৰীসকলৰ বাবে 9 বজাৰ পিছত সুৰক্ষিত নহয়, তেতিয়াহ'লে তেওঁলোকে নিৰাপত্তা কটকটীয়া কৰক। কিন্তু আমাৰ আৰু ইন টাইম যাতে ছাত্ৰীবাসসমূহত নিদিয়ে কোনোদিনে।
আৰু ইয়াৰ আনুষংগিকভাৱে আমি তেতিয়াই আমাৰ যে গ্ৰন্থাগাৰ সেই গ্ৰন্থাগাৰৰ সময় আমি বৃদ্ধি কৰিব পাৰোঁ এঘাৰ বা বাৰ বজালৈ, কাৰণ ইয়াত সকলোৱে বিশ্ববিদ্যালয় পৰ্যায়ত পঢ়ি আছে। শেষত এটা কথাই কওঁ, এয়া মোৰ কোনো এজেণ্ডা নহয়, এয়া আপোনালোকলৈ প্ৰতিশ্ৰুতি। এই বিশ্ববিদ্যালয়খনক প্ৰতিনিধিত্ব কৰিবলৈ আমাৰ দুটা গুণৰ বিৰাটেই প্ৰয়োজন। প্ৰথমটো হৈছে আমাৰ আচাৰ ব্যৱহাৰ ভাল হ'বই লাগিব, আৰু দ্বিতীয়টো হৈছে প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ লগত আমাৰ ব্যক্তিগতভাৱে ভাল সম্পৰ্ক থাকিবই লাগিব। গতিকে আজিৰ এই পবিত্ৰ মঞ্চৰ পৰাই শ্ৰুতি সমগ্ৰ